নমস্কাৰ। কবিতাৰ শিৰোনাম যোৱা নিশা মই প্ৰেমিক হৈছিলোঁ। এৰা যোৱা নিশা মই প্ৰেমিক হৈছিলোঁ। বৰষুণ এজাক আহিছিল, মই স্পৰ্শ কৰিছিলোঁ টোপালবোৰে তোমাৰ হাঁহিৰে হাঁহিছিল। অৱশ্যে প্ৰেমিক হ'ব পৰাৰ জোখাৰে নিজক উপস্থাপন কৰিব পৰা নাছিলোঁ। নাছিল কোনো প্ৰেমিক শব্দৰ বৰষুণ, তোমাৰ নামত এটা গান অথবা এটা কবিতা। তথাপিও মই প্ৰেমিক হৈছিলোঁ, এজন মৌন প্ৰেমিক। ভাৱনাৰ কোঠালীত থুপ খাই থকা শব্দবোৰত কিছু ৰং সানি সৰি পৰিছিলোঁ তোমাৰ মায়াবী বুকুত। বৰষুণ ভাল পাওঁ বাবেই তিতিছিলোঁ গোটেই নিশা। জোনাকী পৰুৱা এটাই সুসুৰিয়াই মোৰ ওঠত এটা হাঁহি আঁকি দিছিল। মই প্ৰেমিক হৈ পৰিছিলোঁ তোমাৰ তিতা চুলিখিনিৰ, তোমাৰ ভিজা কঁকালৰ, তোমাৰ বুকুৰ উঠা নমাবোৰৰ। বৰষুণ জাকে তোমাক মূৰ কৰি ৰাখিছিল যোৱা নিশা।